নম্বৰটো চোৱা যদি 3 to the power m is equal to 81 হয় তেন্তে m ৰ মান নিৰ্ণয় কৰা এইটো আমি কৰি চাও so 3 to the power m is equal to 81 দিয়া আছিল গতিকে আমি 81 ৰ আমি কি উলিয়াই লম উৎপাদক আমি উলিয়াই লম 81 ক চোৱা 2 ৰে যাব নেকি না যায় 3 ৰে চাও কিমান বাৰ যাব 3 3 গুণ 9 হ'ব গতিকে 3 2 গুণ 6 লিখিলো ইয়াতে 2 বাকি ৰল 2 টো ইয়াতে 1 ৰ লগত আহি কি হল 21 হল 7 3 গুণ 21 আকৌ 3 ৰে 9 3 গুণ 27 আকৌ 3 ৰে 3 3 গুণ 9 কিমান পালো 4টা 3 আমাৰ পূৰণ হৈ আছে গতিকে 3 to the power 4 ইয়াতে আছিল 3 to the power m ইয়াতে আছে 3 to the power 4 তাৰ মানে আমি কি গম পালো যে m ৰ মানটো হল 4 m is equal to 4 যদি হে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনে হলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি লবা তেতিয়া মই দিয়া ভিডিওৰ নটিফিকেশন তোমালোকে কোন প্ৰথমে পাব এই 13.2 ৰ 5 নম্বৰ কিটা চোৱা শুদ্ধ নে অশুদ্ধ নিৰ্ণয় কৰা এক নম্বৰ তোমাক কি দিয়া আছে thrice a not is equal to thrice a whole not এতিয়া আমাক এই দুটা আমাক সমান নে আমাক খুদিছে এই দুটা আমাৰ সমান নহয় কাৰণ ইয়াতে আমাক হোল দিয়া আছে ঠিক আছে তাৰ মানে কি বুঝু যে এই যেটো আছে এইটো আমাৰ 3 ৰ লগতো পূৰণ হৈ আছে এই লগতো পূৰণ হৈ আছে গতিকে এইটো হ'ব নহয় অশুদ্ধ তাৰ পিছত আছে এইটো twice cube আৰু thrice square এতিয়া twice cube তোমাৰ কিমান হ'ব twice cube কৰিলে 2 2 গুণ 4 4 2 গুণ 8 আৰু 3 square কৰিলে কিমান হ'ব 3 3 গুণ 9 গতিকে আমাৰ এইটো হ'ব অশুদ্ধ তাৰ পিছত এইটো চোৱা এইটো আমাৰ কি হ'ব এই পাৱাৰ দুটা আমি কি কৰিব লাগিব আমি এই পাৱাৰ দুটা পূৰণ কৰিম 4 ৰ লগত 0 পূৰণ কৰা কি হ'ব 0 হ'ল আকৌ ইয়াৰ 4 ৰ লগত 0 পূৰণ কৰা 0 হ'ল গতিকে এই দুটা আমাৰ শুদ্ধ হ'ব তাৰ পিছত চোৱা twice cube মানে কি আছে কি হ'ব 8 হ'ব 2 2 গুণ 4 4 2 গুণ 8 আৰু ইয়াতে আছে thrice cube কিমান হ'ব 3 3 গুণ 9 9 3 গুণ 27 8 আৰু 27 আমি পূৰণ কৰিলে আমি 6 to the power 5 পাম নাই এটো আমি নেপাও তাৰ পিছত চোৱা এটো 2 to the power 5 divided by 3 to the power 5 is equal to 2 divided by 3 whole to the power 5 minus 5 এটো আমাৰ কি হ'ব এটো আমাৰ শুদ্ধ নহয় দুটাৰে মান আমাৰ বেলেগ বেলেগ হ'ব লাষ্টৰটো চোৱা 2 to the power 5 is equal to 5 square দুটা 5 বাৰ আমি 2 যদি পূৰণ কৰো আৰু 5 5 গুণ 25 হ'ল আৰু 2 যদি আমি 5 বাৰ পূৰণ কৰো এই দুটাৰ মান আমি সমান পাম নেকি নাপাও এটো আমাৰ অশুদ্ধ হ'ব